welcome back to my channel. Aji video to moi dekham aji mor mae ama keneke ki ki khuaise dekham apnalok ahi bani ki khuale ar eneke ki ki ama karone thoi disle khabo karone dekham apnalok video to sai jab apnalke video to আজি ৰাতিকে বিৰিয়ানি হ'ব আমাৰ ঘৰত সেইটো কাৰণে মাংস এনেকৈ কাটি লৈ আছে বিৰিয়ানি টাইপত মানে মাংসখিনি সেইটো কাৰণে এনেকৈ কাটি দি পঠাইছে আজি বনিব আৰু বিৰিয়ানি খুৱাব আজি আমাক দৈ টেকেলি মায়ে দৈও আনি থৈছে খাবলৈ আমাক খাম আৰু খাবলৈ খালি সময়ে নহ'ব ইমান আনিছে খাবলৈ সেইটো খোলোঁ এতিয়া ধুনীয়া ক্ৰীম হৈ আছে পুৰা একদম নহৰু পিঁয়াজো দিছে এসে মেৰিনেট কৰি থ'ব এইখিনি মাংসখিনি এই মাছো লৈ থৈছে মায়ে এয়া আমাৰ মাজনী আন্ধা মুন্ধাৰ ভালকৈ দেখাম পিছত এইখিনি ওপৰখিনি ইমান ক্ৰীম হৈ থাকে খাব নেকি কোনোবাই দৈ খাব যদি আহি যাব এতিয়া আমি এয়া দৈ অলপ খাই লওঁ দৈ খাবলৈ লৈছোঁ দৈ অলপ খাই লওঁ অলপ তাৰপিছত আৰু কিবা কিবি খাবলৈ আছে খাম আৰু এটালৈকে খাই লওঁ এতিয়া শুই উঠিছোঁ অলপ অকণমান ভাগৰটো গৈছে আৰু এতিয়া চাই থাকিব ভিডিঅ'টো আপোনালোকে খাই লওঁ দৈটো বহুত মজা আছে ক্ৰীমেই ক্ৰীম হয় গোটেই মানে ইমান টেঙা বহুত টেঙাও নহয় মানে টেঙাই নাই আৰু বহুত ক্ৰীমি টাইপ ভাল লাগে একদম খানাই খানা আজিতো ফাৰ্ষ্ট ডে হৈছে খোৱা আৰুতো খাবলৈ আছে খাই থাকিম আৰু মোক কিজানো ইয়াত মানে আহি পানি মা ঘৰলৈ মানে ইটো বনাম সিটো বনাম কৈ থাকোঁ ফোনত তাৰপিছত আহি যেতিয়া পাওঁহি আৰু ইমান ভাগৰে লাগে কিবা কৰিবলৈ মন নাযায় এলাহ লাগে আহিয়েতো শুলোহিয়ে শুলো আৰু শুবলৈ মন গৈ আছে এয়া চেণ্ডউইচ বনাবলৈ চিজ এয়া চিজ এনেকৈ কিনি আছে এয়া এনেকৈ ব্ৰেড লৈ লৈছোঁ তাৰপিছত এয়া বিলাহী এনেকৈ কাটি লৈছোঁ তাৰপিছত তিয়ঁহ কাটিছোঁ এনেকৈ আৰু এয়া বন্ধাকবি কাটি ল'ম এতিয়া বনাওঁ আৰু ব্ৰেডত মায়ে এনেকৈ বাটাৰ সানি দিছে এয়া ইয়াত অলপ ছিজনিং দি দিছে এইটো হয় এনেকুৱা কিনিবলৈ পায় দি দিছে ব্ৰেডত চবৰে অলপ অলপ এয়া এনেকৈ দি আকৌ এখন চিজখন ওপৰত দি দিছে তাৰপিছত আকৌ আমি তিনিটাই বনাইছোঁ ইয়াতে তাৱাতে বাটাৰ অকণমান সানি এখন এনেকৈ দি এতিয়া আকৌ এনেকৈ লুটিয়াই দিবা ব্ৰাউন টাইপ হৈছে দেখিবলৈ ধুনীয়া হয় এনেকৈ খাম আৰু আজি বনাইছে ফাৰ্ষ্ট টাইম খাম ঘৰত বনোৱা এয়া এনেকৈ আমি খাবলৈ লৈছোঁ মাজাৰ লগত ভাল লাগে খাই এনে মাজাৰ লগত খাই লওঁ আমি সেয়াই আছিল আজি ভিডিঅ'টোত সিমান
ইমানে আৰু আৰু আপোনালোকে ভিডিওটো চাই কেন কাপালে তেন্তে জনাব কমেন্টত আৰু যদি ভাল পালে তেন্তে লাইক শ্বেয়াৰ আৰু কমেন্ট কৰিবলৈ নাপাহৰিব আৰু নতুন ভিডিও লৈ আনিম নতুন নতুন ব্লগ লৈ আনিম ইয়াত মা ঘৰত মই কি কি কৰি আছো এইকেইদিন দেখাই থাকিম আপোনালোকক এতিয়াৰ কাৰণে বাই বাই টেক কেয়াৰ